হাৰ্ডি ব্লগত সকলো পুনৰ স্বাগতম বন্ধুসকল মই আজি আপোনালোকক বেলেগ ব্লগ বনাবৰ কাৰণে মোৰ ভিডিঅ'টো বনোৱা নাই মই আপোনালোকৰ আজি এখন বন্ধ অৱস্থাত থকা এখন বিদ্যালয় দেখোঁ বিদ্যালয়খনত কেনেকুৱা এতিয়া পৰিস্থিতি আগতে কেনেকুৱা পৰিস্থিতি আছিল আমাৰে গাঁৱৰে হয় বিদ্যালয়খন মই আপোনালোকক আজি সেই বিদ্যালয়খন দেখাম আৰু হয়তো মোৰ বিদ্যালয়খনৰ ভিডিঅ' বনাব লাগে নে নালাগে তাৰ বিষয়ে মই নাজানো বা বনোৱাত মোৰ কি অফুল হ'বও পাৰে কমেণ্ট কৰি জনাব ভাল হৈছেনে বেয়া হৈছে ভিডিঅ'টোত বনোৱাত চাই থাকিব আপোনালোকৰ ভিডিঅ'টো আৰু পাৰিলে যিমান পাৰে ইমান ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ বন্ধুসকল সিখন হৈছে আমাৰ বিদ্যালয়খন ঠিক আছে সিখনত এল পি স্কুল আছে অংগনবাড়ী আছে এম ই আছে হাই গোটাই আছে এম ই স্কুল আছে হাই স্কুলো আছে গোটেইখন আছে ঠিক আছে আগতে অংগনবাড়ীত আমিও পঢ়িছোঁ ঠিক আছে আমাৰ গাঁৱৰ ওচৰ পাঁচৰ যিমান ল'ৰা ছোৱালী আছে সকলোৱে পঢ়িছে ইয়াত আজি স্কুলখনো গতি কেনেকুৱা চাওক মানে আমাৰ মানুহখিনিৰ কাৰণে আমাৰ স্কুলখন আমাৰ বেয়া হৈছে আৰু আমাৰ যিখিনি ওচৰ পাজৰৰ মানুহ আছে আজিকালি শিক্ষাটো চবকে ভাল লাগে প্ৰাইভেটত ফেচেলিটি ভাল দিয়ে ভাল পঢ়া শুনা লিখা পঢ়া কৰে চৰকাৰী নিদিয়ে চৰকাৰীটো দিয়ে যদি আমাৰ গাৰ্জেনবিলাক ভাল হয় আৰু আমাৰ গাঁৱৰ মানুহখিনি একচুৱেলি ভাল হ'ব লাগিব গাঁৱৰ মানুহক ভাল নহ'লে একো বস্তু নাথাকে যদি গাঁৱৰ মানুহ ভাল থাকে একো থাকে তেতিয়া চব বস্তু সমাজত চব বস্তু জীয়াই থাকে আপোনালোকক মই দেখাই দি আছোঁ চামগৈ আপোনালোকক মই বেনাৰখন দেখুৱাই দি আছোঁ ঠিক আছে এইখন বেনাৰখন পশ্চিম দৰং মধ্য ইংৰাজী বিদ্যালয় গাঁৱৰ ভেৰুৱা ধনী ডাকঘৰ দুনীখিনি আমাৰ এইখন গাঁৱৰে বিদ্যালয় হয় তাৰ আজি অৱস্থা কি চাওক আমাৰ ওচৰ পাজৰৰ মানুহখিনিক আছে তাত যিমান ডাঙৰ ডাঙৰ ল'ৰা ছোৱালী আছে সকলো ইয়াত পঢ়ি শুনি গৈছে আৰু এল পি স্কুলত আমিও পঢ়িছিলোঁ আজি ইয়াত আছিল এইখিনিত আছিল বন্ধুসকল ফাইভ ছিক্স ছেভেন এই তিনিটা ক্লাছ আছিল ইয়াত আৰু স্কুলখনৰ অৱস্থা চব মানে মানুহখিনিৰ কাৰণে এনেকুৱা হৈছে আমাৰ বিদ্যালয়খনৰ অৱস্থা মানুহখিনি যদি ভাল হ'লে আৰু বিদ্যালয়খন হয়তো বহুত ভাল থাকিলেও হয়তো আগবাঢ়িলে কোনো এতিয়া দিব নোবিচাৰে সকলোৱে প্ৰাইভেটত যায় প্ৰাইভেটত যায় প্ৰাইভেটত শিক্ষা ভাল চৰকাৰী স্কুলত শিক্ষা ভাল নহয় এইটো ভুল ধাৰণা আৰু আপোনালোকে আগ্ৰহ দিলে শিক্ষক শিক্ষয়িত্ৰী ভালদৰে পঢ়াব বা ল'ৰা ছোৱালীখিনিয়ে যদি আপোনালোকে ইয়াত দিয়ে বিদ্যালয়খন মাৰা যোৱাৰ কাৰণে বহুত বেয়া লাগে দেখিলে কেতিয়াবা বহুত বেয়া লাগে এতিয়া মই মোৰতো লিখা পৰা নাই বাৰু মই ক্লাস চব্বিশ মানে ইয়াত পড়ি সিক্সরপাড়া মানে পাত্র শুনা নাই আর বিদ্যালয় খত কেন অবস্থা এটা আগতে আছে এটা কেন আগতে বহুত সংখ্যক লড় ছি আসিল এটা বর্তমানে বিদ্যালয়খি খুঁটি নোহা হয়ে গেছে এখান হয়েছে এল পি স্কুল ঠিক আছে ইয়াত আগতে খানা বনাইছিল মানে পাকঘর হয় পাক ঘর অবস্থা সব কেনা হয়ে আছে একদম মানে অবস্থা থাকে আর বারণের খারণে সব স্কুলঘর একদম অবস্থাই নাই সব আপোনালোকৰ বেয়া নালাগে নহ'ব যদি আপোনালোকে আজি লগত থাকিল হয় গাঁৱৰ মানুহখিনি ওচৰ বজাৰৰ মানুহ আগতে ল'ৰা ছোৱালী কিমান আছিল এতিয়া আমাৰ মানুহখিনিৰ কাৰণে মানে ইয়াত ল'ৰা ছোৱালী নাথাকে শিক্ষক শিক্ষয়িত্ৰী বহুত গৰাকী আছিল কিছুমান যেতিয়া হ'ল কিছুমানে বেলেগত খেল পাৰ মানে চৰকাৰী নহ'লেও খাটি আছিল আমাৰ হেড চাৰ্জন এতিয়া আন্ধিৰ ঘাটত ক'ৰবাত কৰি আছে পাৰ ভিতৰত তেওঁক প্লিজ আপোনালোকক কৈছোঁ আমাৰ গাঁৱৰ মানুহখিনিক যাতে আমাৰ বিদ্যালয়খন থাকক জীয়াই থাকক আকৌ যাতে পুনৰ হয় আগতেও বোলে সুধিব গৈছে মানুহ ঘৰে ঘৰে ল'ৰা ছোৱালীখিনি ইচে ইয়াতে দিয়ক আপোনালোকক প্লিজ আমাৰ গাঁৱৰ মানুহখিনিক কৈছোঁ হেৰুৱ দল সমষ্টিৰ মানুহখিনিক কৈছোঁ আপোনালোকে বিদ্যালয়খন ভূটিতা ৰাখক অনুষ্ঠান ৰাখিব লাগে জীয়াই ৰাখিব লাগে আৰু এনেকুৱা নহয় যে গোটেই নোহোৱা হৈ যায় সেইটো আমাৰ মানুহখিনিৰ কাৰণে আমাৰ এই বিদ্যালয়খনৰ এই অৱস্থা মোৰ লিখা পঢ়া নাই মোৰ একদম লিখা পঢ়া নাই মই নাজানো পঢ়িব নাজানো তথাপিও মোৰ মনে দি মই যিখিনি পাৰোঁ সেইখিনি কৈছোঁ তাত হয়তো বহুতো সুল হ'বও পাৰে আপোনালোকে শুধৰাই দিব আৰু মই কোনো সাংবাদিক নহয় মই সৰু মোৰো এটা ইউটিউবাৰ হয় মই যিখিনি পাৰোঁ মই ব্লগত দেখুৱাব চাইছিলোঁ মোৰ বিদ্যালয়খন কাৰণ মই ইয়াত পঢ়ি গৈছোঁ আৰু মোৰ লগৰবিলাকো পঢ়িছে আৰু মোক থাকি ডাঙৰ ল'ৰা ছোৱালীবিলাকো ইয়াত পঢ়ি পঢ়ি গৈছে ভিডিঅ'টো যিমান পাৰে সিমানখিনি শ্বেয়াৰ কৰি দিব আৰু এইবিলাক এটা লাইক কৰি দিব নাপাহৰিব তেওঁলোকক আৰু যদিও বেয়া হৈছে কমেণ্ট কৰি জনাব জনোৱাত ভিডিঅ'টো মোৰ ভাল হৈছে নহয় নাই প্লিজ আকৌ লগ পাম নেক্সট টপিকত